বন্ধু বান্ধৱসকল, আজি মই স্বৰচিত কবিতা আই অসমী আপোনালোকৰ ওচৰলৈ দাঙি ধৰিছোঁ। আই অসমী অপূৰ্ব সুন্দৰ তুমি, তোমাৰ ৰূপৰ তুলনা নাই, তুলনাবিহীন তুমি। তোমাৰ বুকুত জন্ম মোৰ, গৰ্বিত মই। তোমাৰ চাৰিওদিশে পৰ্বত, পাহাৰ, নদ নদী, জান জুৰি এনেদৰে সাজি আছে যেন লাগে কোনো শিল্পী সজাইছে। তোমাৰ বুকুৰ মাজেদি পৰমপুত্ৰ নদী বৈ আছে আৰু হাজাৰ হাজাৰ বছৰৰ সংস্কৃতিক টানি ধৰি ৰাখিছে। এনে সুন্দৰ ধৰণী ক'তো নাই, পৃথিৱীৰ ক'তো নাই। ঈশ্বৰৰ বৰদান, প্ৰাকৃতিৰ দেন তুমি। তোমাৰ বুকুত জন্ম মোৰ, আই অসমী মৃত্যু যেন তোমাৰ বুকুতেই হয়। পুনৰ যদি জন্ম হওঁ মই, তোমাৰ বুকুতেই হওঁ। এই মোৰ জীৱনৰ আশা। বন্ধু বান্ধৱসকল, ভিডিঅ'টো কেনেকুৱা লাগিল জনাব। ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব।